নমস্কাৰ আমাৰ ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ বদৰুদ্দিন আজমল চাহাবৰ বিষয়ে মই কেইষাৰমান কথা ক'ম বুলি আজি এই ভিডিঅ'টো মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ কথা হ'ল কি মাননীয় বদ বদৰুদ্দিন আজমল চাহাবক মই আচলতে অন্তৰৰ পৰা ভাল পাওঁ কাৰণ ব্যক্তি হিচাপে তেওঁক মই খুবেই ভাল পাওঁ কিন্তু তেওঁৰ যিটো দল আছে মই সেই দলটোক সমৰ্থন নকৰোঁ আচলতে মই কোনো ৰাজনৈতিক দলকে সমৰ্থন নকৰোঁ সি লাগে এ জে পিয়ে হওক বিজেপিয়ে হওক বা এ ডি এফে হওক বা ৰাইজৰ দলেই হওক যিকোনো ৰাজনৈতিক দলক মই সমৰ্থন নকৰোঁ কাৰণ কোনো ৰাজনৈতিক দলৰে মই সমৰ্থক নহয় যিয়ে ভাল কাম কৰিব মই ভাল ক'ম যিয়ে বেয়া কাম কৰিব তেওঁক মই বেয়া ক'ম কিন্তু তাৰে মাজত এটা কথা হৈছে কি আমাৰ সাংসদ বদৰুদিন আজমল চাহবক মই কিয় ভাল পাওঁ তেখেতক মই এইকাৰণে ভাল পাওঁ তেখেতৰ অন্তৰখন বহুত বহল অন্তৰ তেখেতৰ অন্তৰখন বহুত বহল অন্তৰ তেখেতে অসমৰ যিমানখিনি সহায় সহযোগিতা কৰি আছে অসমৰ মানুহক অকল যে মুছলমান মানুহক তেখেতে সহায় কৰে সেইটো নহয় জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষ সকলোকে সমান চকুৰে তেখেতে সহায় কৰে লগতে তেখেতে যি শিক্ষাৰ ক্ষেত্ৰত যি এটা আমূল পৰিৱৰ্তন আনিছে যিটোক কয় আজমল ছুপাৰ ফৰ্টি লগতে তেখেতে স্বাস্থ্যৰ ক্ষেত্ৰতো আপোনালোকে নাই কৰা বুলি ক'ব নোৱাৰে কাৰণ কিয় স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে ক'ব এইকাৰণেই নোৱাৰে তেখেতৰ দুখন হস্পিটেল আছে মই জনাত যদি মোৰ ভুল হোৱা নাই এখন হৈছে গোৱালপাৰাৰ আমাৰ গোৱালপাৰাৰ আল চালাম হস্পিটেল আৰু আনখন হৈছে হজাইৰ হাম হস্পিটেল এই দুখন হস্পিটেলত যিবিলাক মানুহে চিকিৎসাধীন হৈ থাকে বা চিকিৎসা কৰে বহুত কম খৰচত চিকিৎসা কৰিব পাৰে আজি আমাৰ গোৱালপাৰাত আমাৰ যদি এখন ব্যক্তিগত নাৰ্ছিং হোমত যদি এটা সৰু অপাৰেচন কৰিবলগা হয় সেই অপাৰেচনটোত যদি ষাঠি হাজাৰ টকা খৰচ হয় সেই একে অপাৰেচন যদি বদৰুদ্দিন আজমল চাহাবৰ হস্পিটেল আল চালাম হস্পিটেলত যদি সেই অপাৰেচনটো কৰা হয় বিছৰ পৰা ত্ৰিছ হাজাৰত হৈ যায় গতিকে সেইবিলাক ক্ষেত্ৰত বহুত মানুহ উপকৃত হৈছে সেইকাৰণে মই কৈছোঁ তেখেতে শিক্ষা আৰু স্বাস্থ্যৰ ক্ষেত্ৰত যিখিনি অসমৰ কাৰণে আগবঢ়াইছে সেইটোৰ কাৰণে নথৈ আনন্দিত আৰু সেইকাৰণে মই তেখেতক ব্যক্তিগত হিচাপে ব্যক্তি হিচাপে মই খুবেই ভাল পাওঁ আৰু মই আপোনালোকক এটা কথা কৈছোঁ কি তেখেতক যে মই ভাল পাওঁ আপোনালোকে নাভাবিব মই আৰু কৈছোঁ মই কোনো ৰাজনৈতিক দলৰ সদস্য নহয় কিন্তু ব্যক্তি হিচাপে তেখেতক মই ভাল পাওঁ সৌ সিদিনাখন তেখেতে এটা বেয়া কাম কৰিছে সেইটো মোৰ অলপ ক'বলগীয়া আছে তেখেতক লাহৰিঘাটৰ এখন জনসভাত তেখেতক চেলেং চাদৰখনেৰে সম্বৰ্ধনা জনাইছিল আৰু সেই সম্বৰ্ধনা অনুষ্ঠানত চেলেং চাদৰখন তেখেতে ওচৰতে থকা এজন মানুহক তেখেতে দলিয়াই দিছিলে তেখেতে হয়তো সেইটো বেয়া ভাবি দিয়া নাই তেখেতে ভাল ভাবিয়ে দিছে কিন্তু সেই মই ভাল পো কারণ কিয় তেখেতৰ ওসব আৰু বেলেগ মানুষও থিয় হয়ে আছিল হয়তো সেই তেখেতে দিব হতে যে এই চেলেং চাদর সেই মানুষজনক দি দিয়া কিন্তু সেইটা নকৰি মানে তেখেতে চেলেং চাদর দলিয়াই দিছে সেইটা মোৰ মানে বেয়া লাগিছে দুঃখ লাগিছে কারণ যেহেতু চেলেং চাদর এখন স্বাভিমান পোলাম গামোচাখন যেনে যেনেধৰণে স্বাভিমান ধৰ্মীয় ক্ষেত্ৰত চেলেং চাদৰখনৰ এটা স্বাভিমান আছে গতিকে তেনেকৈ দলিয়াই দিয়াটো তেখেতে কি ভাবি দিছে নাজানো সেইটো এটা বিতৰ্কত অহাৰ কাৰণে দিছে নেকি কিন্তু আচলতে সেইটো দিব নালাগিছিল সেইটো আচলতে গৰিহণাযোগ্য সেইকাৰণে মই এই কথাটো মই ভাল পোৱা নাই গতিকে সেইকাৰণে মই বদৰুদ্দিন আজমল চাহাবক মই যিহেতু ভাল পাওঁ গতিকে মোৰ ভিডিঅ'ৰ জৰিয়তে তেখেতে যদি মোৰ এই ভিডিঅ'টো চাই তেখেতে অন্তত অলপ খোজ দিয়াতে ভাবি চিন্তি খোজ দিব যাতে তেখেতক কোনো মানুহে ভুল ধৰিব নোৱাৰে বা তেনেকুৱা সুযোগ যাতে নাপায় সেইটো তেখেতে চেষ্টা কৰিব লাগে গতিকে মই বেছি দীঘলীয়াই নকৰোঁ এইখিনিয়ে ক'লোঁ ধন্যবাদ